স্বাগতম, মই দীক্ষিত শৰ্মা আৰু এই মুহূৰ্তত এটা ব্ৰেকিং নিউজ দিব ওলাইছোঁ। গুজৰাট বিজেপিত খহনীয়া হৈছে। নিৰ্বাচনৰ প্ৰাকক্ষণত গুজৰাট বিজেপিত খহনীয়া আৰু নেতাই ত্যাগ কৰিছে দল। এই মুহূৰ্তত এটা ব্ৰেকিং নিউজ আমি আপোনালোকক আগবঢ়াইছোঁ। গুজৰাট বিজেপিত খহনীয়া। নিৰ্বাচনৰ পূৰ্বে গুজৰাট বিজেপিত ভাঙোন। বিজেপি ত্যাগ কৰিলে প্ৰাক্তন সাংসদে। বিজেপি এৰি কংগ্ৰেছত যোগদান বিজেপিৰ জ্যেষ্ঠ নেতাৰ। প্ৰভাত সিং চৌহান বিজেপিৰ নেতাই যোগদান কৰিছে কংগ্ৰেছত গুজৰাটত। সাংসদ আছিল প্ৰাক্তন সাংসদ। 2009 আৰু 2014 চনত বিজেপিৰ সাংসদ আছিল চৌহান আৰু বৰ্তমান বিজেপিত খহনীয়া দেখা পোৱা গৈছে গুজৰাটত। এই চৌহান নিৰ্বাচনৰ প্ৰাকক্ষণত তেওঁ বিজেপি ত্যাগ কৰি যোগদান কৰিছে কংগ্ৰেছত।